नमस्कार मरम छात्र छात्री मैं पुनः सप्तम श्रेणी पाठ आरम्भ इार आगर पाठ मैं तुम लोग तुम लोग अनुशील 2.3 खि कर दीसूँ तक और कईटमान साम तुम लोग इतिम्य सके तुम लोग चेस्ा करखि कर आगत आम आर्जाकर विषय किसु आभास लुविधा है सरकार मैं पुनः तुम लोग आर्जाकर विषय किसु आलोचना करिम बुली उलाइछो तोमालोके भालकै पर्यवेक्षण करि जाबा दैर्घ्यर आर्जा आमार बर्तमान दैर्घ्य जोखर आटाइतकै सरु एककट होइछे मिलिमिटार मिलिमिटार परे आमि आरम्भ करिम मिलिमिटार माने तोमालोके गम पाइछने बर तोमालोकर जिडाल स्केल ए स्केल डालर एक सेन्टिमिटार जितु घर एक सेन्टिमिटार घर सौ सौ दसटा भाग थके दस भगर क्षुद्र एट भागे हम एक मिलीमिटार धरा मैं इतना चौबीस पचिश घर दूटा लैस घर दूटार सीमा तो लैस घर तो चौबीस पचिश तार मजर एडोखक एक सेन्टिमिटार भी क्या है टुकड़क और एक सेन्टिमिटार क्षुद्र क्षुद्र दह घर थके दह घर एघरक आम एक मिलीमिटार भी कौन अच्छा आभास लगे सुविधा है तेनेकुवा दस मिलीमिटार हम एक सेन्टिमिटार है मैं इतिम्य देखाल और दस सेन्टिमिटार हम एक डेसीमिटार सदा दह गुण के बाढ़ जा एककखिन सौर डांगर ले गई आज तुम लोग मन रखा खाली प्रथम मिलीमिटार सेन्टिमिटार डेसीमिटार मिटार डेकामिटार हेक्टोमिटार एक कथाखिन मन थे हो गल दह गुण कर दह मिलीमिटार मान एक सेन्टिमिटार दस सेन्टिमिटार मान एक डेसीमिटार दह डेसीमिटार मान एक मिटार दह मिटार मान एक डेकामिटार दह डेकामिटार समान एक हेक्टोमिटार दह हेक्टर समान एक किलोमिटार एक कथाखिन तुम लोग देखिला एतिया आमार सम्पर्क बिलाक आमी आनिब लागे सम्पर्क माने केनेगुआ इतिया जदि मोक खुदे एक मिटार किमान मिलीमिटार एक मिटार किमान मिलीमिटार थाकिब तुम लोग चुआसन एतु मिलीमिटार सेन्टिमिटार डेसीमिटार माने ए डेसीमिटार समान एफाले दह डेसीमिटार होइछे दह डेसीमिटार एक मिटार तार माने इयार पुरा मिटार घर तुले आहिबले जाउते ए मिटार दह डेसीमिटार एक मिटार है गए डेसीमिटार लेकिन आ एक दुई तीन बार दह दह तीन बार पूरण हम लगे दह पूरण दह पूरण दह समान एहेजार मिलीमिटार हम और तैयार एक मिटार हम ठीक सीधरणे सेन्टिमिटार डेसीमिटार आम दूटा दह आगे एक दह डेसीमिटार मान इफाले एक मिटार गति के दह दह दुबार पूरण हम इतना दह पूरण दह समान एश सेन्टिमिटार अर्थात एश सेन्टिमिटार मैं आम कि पा एक मिटार पा ठीक सीधरणे एहेजार मिटारा इले डेकाले आका मानने दह बुझा मिटार दह गुण हल आको डेकार दह गुण हल दह दह एश एश दह गुण एहेजार गति के एहेजार मिटार समान एक किलोमिटार एहेजार मिटार समान एक किलोमिटार देखिसाने बारु एहेजार मिटार समान एक किलोमिटार आको एट मैं निजे तुम लोग इन विभिन्न धरण उलिया लगभग एक किलोमिटारनो कि सेन्टिमिटार थे उलियबले आम जानूँ एक किलोमिटार समान एहेजार मिटार एक किलोमिटार समान एहेजार मिटार आको एक मिटार कि थे एश सेन्टिमिटार थे गति के एहेजार एश गुण कर दिल देखिले कि हलगे एक दस हजार अजुत लाख एक लाख सेन्टिमिटार थे एक किलोमिटार एक लाख सेन्टिमिटार थे এতিয়া আমাক যদি কয় পাঁচ চেণ্টিমিটাৰত কিমান কিলোমিটাৰ গতিকে পাঁচক এক লাখেৰে হৰণ কৰি দিলে হৈ যাব তাৰমানে চেণ্টিমিটাৰৰ পৰা কিলোমিটাৰ মানে সৰু এককৰ পৰা ডাঙৰ এককলৈ নিবলৈ হ'লে হৰণ সৰু এককৰ পৰা ডাঙৰ এককলৈ নিবলৈ হ'লে হৰণ কৰিব লাগে আৰু ডাঙৰ এককৰ পৰা সৰু এককলৈ আনিবলৈ হ'লে পূৰণ কৰিব লাগে এই কথাষাৰ মনত ৰাখিব সৰুৰ পৰা ডাঙৰলৈ হৰণ ডাঙৰৰ পৰা সৰুলৈ পূৰণ কথাটো মনত ৰাখিব বাৰু এতিয়া আমি ভৰৰ আৰ্জাখনৰ বিষয়ে কিছু আলোচনা কৰিম ভৰৰ আৰ্জা ইয়াতে সেই একে দহ মিলিগ্ৰাম সমান এক চেণ্টিগ্ৰাম
দহ চেণ্টিগ্ৰাম সমান এক ডেচি গ্ৰাম। ইয়াত খালি গ্ৰাম শব্দটো লগাই যাব লাগে। মিলি চেণ্টি ডেচি গ্ৰা ডেকা হেক্টো কিলো, ঠিকে আছে। দহ ডেচি গ্ৰাম সমান এক গ্ৰাম, দহ গ্ৰাম সমান এক ডেকা গ্ৰাম, দহ ডেকা গ্ৰাম সমান এক হেক্টো গ্ৰাম, দহ হেক্টো গ্ৰাম সমান এক কিলোগ্ৰাম, দহ কিলোগ্ৰাম সমান এক মেৰিয়া গ্ৰাম, দহ মেৰিয়া গ্ৰাম সমান এক কুইণ্টল, দহ কুইণ্টল সমান এক মেট্ৰিক টন বা টন বুলি কওঁ আমি। এতিয়া আমাৰ সম্পৰ্কখিনিলৈ আহিব লাগে। এহেজাৰ মিলিগ্ৰাম, তাৰমানে তোমালোকে চোৱাচোন মিলি চেণ্টি ডেচি, ডেচি ঘৰত কি আছে গ্ৰাম আছে, গতিকে ইয়াৰ পৰা ইয়ালৈ দহ তিনিঘাত আহিছে, গতিকে তিনিঘাত দহ পূৰণ কৰা মানে এহেজাৰ হ'ব, এহেজাৰ মিলিগ্ৰাম সমান এক গ্ৰাম হ'ব। তো চেণ্টিৰ পৰা ডেচিলৈ কেইঘাত আহিছে দুঘাত, তাৰমানে দহ দুবাৰ পূৰণ হৈছে, এশ, এশ চেণ্টিগ্ৰামত সমান এক গ্ৰাম। এই চেণ্টিগ্ৰামৰ পুনতে আমাৰ গ্ৰামটো আছে, মানে দহ ডেচি গ্ৰাম হৈছে তাত এক গ্ৰাম হৈছে, তাৰমানে চেণ্টিৰ পৰা ডেচিলৈ এঘাত আহিছে, তাৰমানে দুঘাত, দহ দহ দুবাৰ পূৰণ হৈছে, দহ দহ দুটা পূৰণ হৈছে, গতিকে দহ চেণ্টিগ্ৰাম সমান এক গ্ৰাম। তেনেকুৱাকৈ এহেজাৰ গ্ৰাম, ইয়াৰ পৰা দহ দহ দহ, তেতিয়া কিমান পাইছোঁ কিলোগ্ৰাম পাইছোঁ, এহেজাৰ গ্ৰাম সমান এক কিলোগ্ৰাম। আকৌ এশ কিলোগ্ৰাম, দহ দহ এশ, এশ কিলোগ্ৰাম সমান এক কুইণ্টল, দহ কুইণ্টলত আমি এক মেট্ৰিক টন ধৰোঁ। এতিয়া ক্ষেত্ৰফলৰ কালি উলিওৱাৰ ক্ষেত্ৰত আমাৰ যিটো ইণ্টাৰনেশ্যনেল যিটো পদ্ধতি মানে আন্তৰ্জাতিক পদ্ধতিটো হ'ল কি, পৃথিৱীত চলা যিটো পদ্ধতি, আমাৰ ইয়াত আগৰ ব্ৰিটিছ পদ্ধতিটো চলি থাকে এক বৰ্গমিটাৰ। এক বৰ্গমিটাৰ অৰ্থটো কি জানানে বাৰু? তোমালোকে এনেকুৱা এখন পথাৰ ল'লা, ধৰা তোমালোকৰ আৰ্ট পেপাৰখনৰ নিচিনা বা তোমাৰ পঢ়া টেবুলখনৰ সমান, দীঘে এক মিটাৰ, প্ৰস্থ এক মিটাৰ টেবুলখনৰ টপটো, তেনেকুৱা টুকুৰা জেগা, ধৰা এখন ডাঙৰ ধৰা, ধৰা এক মিটাৰ এক মিটাৰ, দীঘে প্ৰস্থ সমান, এনেকুৱা বৰ্গ আকৃতিৰ, দীঘত যিমান প্ৰস্থত সিমান, তেনেকুৱা দীঘত এক মিটাৰ প্ৰস্থত এক মিটাৰ, তেনেকুৱা এখন ধৰা ধৰি লোৱা, সেই ধৰাখনৰ যিমানটো জেগা অধিকাৰ কৰিব ধৰাখনে, সেই জেগাটোকে এক বৰ্গমিটাৰ বুলি কোৱা হয়। এক বৰ্গমিটাৰটোক আমাৰ এক চেণ্টিয়াৰ বুলি কওঁ আমি। এশ বৰ্গমিটাৰ হ'লে এশ চেণ্টিয়াৰ, এক বৰ্গমিটাৰ যেতিয়া এক চেণ্টিয়াৰ, এশ বৰ্গমিটাৰ এশ চেণ্টিয়াৰ হ'ব, এশ চেণ্টিয়াৰত এশ আৰ, এশ আৰ হ'লে এক হেক্টাৰ হয়, তেতিয়াহ'লে এক হেক্টাৰত কিমান চেণ্টিয়াৰ তোমালোকে নিজে উলিয়াই ল'ব পাৰিবা। এই এশ চেণ্টিয়াৰটোকে আমি এক আৰ বুলি কওঁ। এশ বৰ্গমিটাৰ হ'লে এইটো এক আৰ হয়, এশ আৰ হ'লে এক হেক্টাৰ হয়। কিন্তু আমাৰ এতিয়া মাটি, পথাৰৰ মাটি জুখিবলৈ যাওঁতে আমি সদায় বিঘা লোচাত প্ৰকাশ কৰোঁ, এক ফুট বহল এক ফুট দীঘল, তেনেকুৱা এটুকুৰা মাটিৰ এক বৰ্গফুট বুলি কোৱা হয়। এতিয়া এশ চৌৰাল্লিছ বৰ্গফুট হ'লে এক লোচা বুলি কওঁ আমি, মানে তোমাৰ আমি যিটো এক নল বুলি কওঁ, এক নলত তোমাৰ বাৰ ফুট থাকে, এফালে বাৰ ফুট এফালে বাৰ ফুট থাকিব। আমি যিডাল নল বুলি বাঁহৰ এডাল আমি কাটি লওঁ, আচলতে সেইটো আমি ফিটাৰে জুখি লওঁ, এফালে বাৰ ফুট এফালে বাৰ ফুট, এফালে এক নল এফালে এক নল, বাৰং বাৰং এশ চৌৰাল্লিছ বৰ্গফুট হ'ব। সেই টুকুৰা মাটিক আমি কি বুলি কওঁ, এক লোচা বুলি কওঁ। এনেকুৱা এশ লোচা হ'লে এবিঘা হয়, বিছ লোচা হ'লে আমি কি বুলি কওঁ, একঠা বুলি কওঁ, বিছ লোচাত একঠা বৰ্গফুট হিচাপত দুহেজাৰ আঠশ আশী বৰ্গফুট হ'ব। পাঁচ কঠা সমান এবিঘা হয়, তেনেকুৱা চাৰি বিঘা লগ হ'লে এক পুৰা হ'ব, এক একৰ মাটি মানে থ্ৰী পইণ্ট জিৰ' টু ফাইভ বিঘা, এক হেক্টাৰ মানে তোমাৰ হেক্টাৰৰ মাটি, আমাৰ এতিয়া হেক্টাৰ হিচাপতে কয় বা একৰ হিচাপত কয়, এক হেক্টাৰ
2.471 acres, 2.47 acres, আৰু বিঘা হিচাপত 7.47। এতিয়া 1 hectare মাটি 2 hectare মাটি এনেকৈ বুলি ক'লে, 1 hectare মাটি বুলি ক'লে আমি বুজি ল'ম যে 7 বিঘা, প্ৰায় 7.5 বিঘামান বুজি ল'ম আমি, প্ৰায়, এইটো পূৰা নহয় দেই, প্ৰায় 7.5 বিঘামান মাটি 1 hectare মানে। এতিয়া তোমালোকে জানানে বাবৰি মছজিদ বনাবৰ কাৰণে 5 acres মাটি সুপ্ৰিম কোৰ্টে দিবলৈ চৰকাৰক নিৰ্দেশ দিছে। 5 acres মাটি মানে তোমালোকে কিমান বিঘা হ'ব উলিয়াব পাৰিবানে, ইয়াত 5 গুণ কৰি দিলে 3 × 5 = 15, প্ৰায় 15 বিঘা মাটি দিব লাগিব বাবৰি মছজিদৰ কাৰণে। গতিকে তেনেধৰণে হিচাপবিলাক আমি জানিম। টকাৰ হিচাপ তোমালোকে জানাই, 100 পইচা আমাৰ 1 টকা, গতিকে 1 পইচাৰ সমান কিমান হ'ব, 100 ভাগৰ 1 টকা, তাৰমানে 0.01 টকা, দশমিকলৈ নিলে। এইবোৰৰ পৰা আমি দশমিকলৈও আমি লৈ যাব পাৰিম, এইবোৰ অংকৰ মাজত আমি দেখুৱাই যাম। এই কথাখিনি তোমালোকে ভালকৈ চাবা। মই পুনৰ এইকেইখন তোমাক লোকক মই হোৱাটছএপত ফটো মাৰি পঠিয়াম, তোমালোকে লিখি ল'বা আৰু লিখি লৈ ঘৰৰ বেৰত আঁৰি ল'বা, সদায় এপাক চাবা। কেইটামান মূলৰ বস্তু এনেকুৱাকৈ, মূলৰ বস্তু যেনেকৈ 1000 মিটাৰে 1 কিলোমিটাৰ, 100 চেণ্টিমিটাৰে 1 মিটাৰ, 1 লাখ চেণ্টিমিটাৰে 1 কিলোমিটাৰ, এনেকুৱা ধৰণৰ কথা কিছুমান মোটামুটিভাৱে তোমালোকে মনত ৰাখি ল'বা দেই। তাৰপাছত এতিয়া মই তোমালোকক আকৌ কেইটামান অংক কৰি দিব বিচাৰিছোঁ। তেওঁলোকে চাই ল'ব, তোমালোকে এক্সাৰচাইজৰ আজি বাকী থকা অংক দুই এটা মই কৰি দিম। এক্সাৰচাইজ 2.3, দশমিক ব্যৱহাৰ কৰি কিলোগ্ৰামত প্ৰকাশ কৰা, মই 3 নম্বৰৰ এটা কৰি দিম। কি লিখিলোঁ মই, দশমিক ব্যৱহাৰ কৰি কিলোগ্ৰামত প্ৰকাশ কৰা, 4 নম্বৰ অংকটোকে মই কৰি দিছোঁ। আমাক ইয়াত দিছে 2 কিলোগ্ৰাম 5 গ্ৰাম, 2 কিলোগ্ৰাম 5 গ্ৰাম, এইটোক আমি প্ৰথমে এটা এককত প্ৰকাশ কৰি ল'ব লাগিব, গ্ৰামলৈ আমি লৈ যাম। দুই কিলোগ্ৰাম, 1 কিলোগ্ৰামত কিমান পাইছিলোঁ, 1000 গ্ৰাম, গতিকে 2 × 1000 কৰি দিলে এইটো গ্ৰামলৈ গুচি গ'ল, লগত এইটো গ্ৰাম আছে, লগত এইটো যোগ কৰি দিলোঁ, হ'ব নোৱাৰে নে, কৰিলে এই গোটেইখিনি গ্ৰামলৈ গুচি গ'ল। অলপ চমুৱাই কৰিব লাগে, 2 কিলোগ্ৰামক আমি এনেকৈও কৰিব পাৰোঁ,
দুইক 1000ৰে পূৰণ কৰিব পাৰোঁ। পূৰণ কৰিলে এইটো 2000 গ্ৰাম হ'ব। তাৰ লগতে এইটো 5টো যোগ হ'ব। এনেধৰণে যায়। বাৰু যে নহওক, আমি মই এইটো ধৰণে কৰিছোঁ, কিলোগ্ৰামক গ্ৰামলৈ নিবলৈ হ'লে 1000 পূৰণ কৰিব লাগিব। গতিকে 2 কিলোগ্ৰাম আছে, 2 পূৰণ 1000, আৰু এইটো গ্ৰামত আছে, সেইটো যোগ কৰি দিব লাগে। মানে দুইটা গ্ৰামত গ'লেতো 2000 গ্ৰাম হ'ল যোগ 5 = 2005 কি হ'লে গ'ল গ্ৰাম। এতিয়া আমাৰ কিহলৈ নিব লাগে, কিলোগ্ৰামলৈ নিব লাগে। আমি জানো যে গ্ৰামৰ পৰা কিলোগ্ৰামলৈ নিব লাগে। 1000 গ্ৰাম = 1 কিলোগ্ৰাম। এতেকে এক গ্ৰাম সমান কিমান হ'ব বাৰু? 1000 ভাগৰ 1 কিলোগ্ৰাম এতেকে 2005 গ্ৰাম সমান 1000 ভাগৰ 1 পূৰণ 2005 কিলোগ্ৰাম। দেখিছেনে বাৰু? সমান 3টা শূন্য আছে, গতিকে 1, 2, 3, তাৰমানে আমি এই সংখ্যাটো লিখি লওঁচোন। এতিয়া 0, 3টা আছে, সোঁফালৰ পৰা 1, 2, 3 ইয়াতে বহাই দিলে হৰণ কৰা হৈ যায়, ইমান কিলোগ্ৰাম হৈ যায়। গতিকে তাক কিলোগ্ৰামলৈ আমি লৈ গ'লোঁ। ₹5.05 4 নম্বৰটো, টকাত প্ৰকাশ কৰা। ₹5 5 পইচা, ₹5.05 মান, 5 টকা কমি 5 পূৰণ 100 কৰি দিলে পইচালে গ'ল, লগত এইটো 5 পইচা, গোটেইকেইটা পইচালে গুচি গ'ল। 5টো লগত 100 পূৰণ কৰি পইচা নিলোঁ, যোগ আকৌ 5 পইচা আছে, তাৰমানে কিমান হ'ল 500 যোগ 5 = 505 পইচালৈ গুচি গ'ল। এতিয়া পইচাক টকালৈ নিবলৈ হ'লে সদায় 1ৰে হৰণ কৰিব লাগে। 1ৰে হৰণ কৰা মানে আমি সদায় 2টা সংখ্যা সোঁফালৰ পৰা 2টা অংক এৰি দশমিকটো দি দিলে মুখতে সহজে হৈ যায়। মই তথাপিও দেখুৱাই দিম, যিহেতু 100 পইচা সমান 1 টকা, 1 পইচাত কিমান হ'ব? 100 ভাগৰ 1 টকা হয়। এতেকে 505 পইচা
101 পূৰণ 505 সমান 100 ভাগৰ ইমান টকা হ'ব। দুটা অংকৰ পাছত দশমিকটো বহিব, ইয়াত বহিব। যে গ্ৰামক কিলোগ্ৰামলৈ নিলে সদায় সোঁফালৰ পৰা তিনিটা অংকৰে দশমিকটো দি দিব লাগে। ধৰা আমাক এতিয়া 7645 এইটো গ্ৰামত আছে যেনিবা, ইয়াক কিলোগ্ৰামলৈ নিয়া বুলি ক'লে 7645 মুখতে কৰিব লাগে, 1 2 3 ইয়াতে এইটো কিলোগ্ৰাম হৈ যাব। তেনেকুৱাকৈ আমি পইচাক টকালৈ নিবলৈ হ'লে ধৰা 505 পইচা, তাক টকালৈ নিবলৈ হ'লে আমি দুটা অংকৰ পাছত দশমিকটো বহাই লৈ যাব, কাৰণ তাক 1ৰে হৰণ কৰিব লাগে। ঠিক এইধৰণে আমি অলপ দেখিলা নম্বৰ এইটো গ্ৰাম, এইটো 7645 গ্ৰাম আছিলে, তাক আমি কিলোগ্ৰামলৈ নিবলৈ হ'লে তিনিটা অংকৰ পাছত দশমিকটো বহাই দিলোঁ সোঁফালৰ পৰা। তেনেকৈ পইচাটোক টকালৈ আনিবলৈ দুটা অংকৰ পাছত আমি দশমিক বহাই দিলে টকালৈ গুচি যাব। এনেকুৱাকৈ অলপ চমুকৈ কথাবিলাক শিকি ল'ব লাগিব। এতিয়া তোমালোকক ডাঙৰ সৰু বাছিবলৈ কৈছে, পাঁচ নম্বৰ একটো মই অলপ দেখাই দিছোঁ, 0.2 আৰু 0.02 ইয়াৰ ভিতৰত কোনটো ডাঙৰ হ'ব তোমালোকে ইয়াত চোৱা। দশমাংশত ইয়াত 2 আছে, দশমাংশ ইয়াত 0 আছে, গতিকে নিশ্চয় এইটো দশমাংশৰ এইটো ডাঙৰ অংক আছে, ই ডাঙৰ হ'ব। তাৰমানে 0.2 ইজ গ্ৰেটাৰ দেন 0.02। ঠিক এইধৰণে তোমালোকে বাকীকেইটা কৰিবলৈ যত্ন কৰিবা। মই তোমালোকৰ পাঠ আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।